কনস্টেবল ডিকান। বিশ্বৰ অন্যতম পুৰণি প্ৰভাৱশালী আৰু সন্মানীয় চলচ্চিত্ৰ মহোৎসৱ। এই চলচ্চিত্ৰ মহোৎসৱ চলচ্চিত্ৰ নিৰ্মাতাসকলৰ বাবে এখন ডাঙৰ মঞ্চ। 1939 চনৰ পৰা আৰম্ভ হৈছে ইয়াৰ ইতিহাস। প্ৰথমবাৰৰ বাবে 1939 চনত তেতিয়াৰ ভেনিচ চলচ্চিত্ৰ মহোৎসৱৰ বিকল্প হিচাপে কল্পনা কৰা হৈছিল। কিন্তু দ্বিতীয় বিশ্বযুদ্ধৰ বাবে উদ্বোধনৰ পাছতেই বাতিল কৰিবলগীয়া হৈছিল এই উৎসৱ। 1946 চনত এই চলচ্চিত্ৰ মহোৎসৱ পুনৰ আৰম্ভ হ'ল আৰু এতিয়ালৈকে বছৰি অনুষ্ঠিত হৈ আহিছে এই ফেষ্টিভেল ডি কান। চনৰ পৰা প্ৰতি বছৰে মে মাহত কান চলচ্চিত্ৰ মহোৎসৱ আয়োজন কৰি অহা হৈছে। চনৰ পৰা বিশ্বজুৰি অস্কাৰ বঁটাৰ পিছত সৰ্বাধিক দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হয় ফেষ্টিভেল ডি কানে। মূল উৎসৱটো পেলেচ ডি ফেষ্টিভেলছ এ ডি কংগ্ৰেছ নামৰ এটা অট্টালিকাত অনুষ্ঠিত হয়। এই ভৱনটো কান উৎসৱৰ বাবে নিৰ্মাণ কৰা হৈছিল। ইউৰোপ মহাদেশত আয়োজিত অন্যতম বৃহৎ চলচ্চিত্ৰ মহোৎসৱ কানৰ শীৰ্ষ পুৰস্কাৰ হৈছে পাম ডিঅ'ৰ দ্য গোল্ডেন পাম। এই বঁটা লাভ কৰা কেইখনমান উল্লেখযোগ্য চলচ্চিত্ৰ টেক্সি ড্ৰাইভাৰ, এপোকেলিপছ নাও, পাল্প ফিকশ্যন, দ্য পিয়ানিষ্ট, পেৰাচাইট ইত্যাদি। আন আন বঁটাসমূহৰ ভিতৰত আছে গ্ৰেণ্ড প্ৰিক্স, জুৰি বঁটা, শ্ৰেষ্ঠ পৰিচালক, শ্ৰেষ্ঠ অভিনেতা, শ্ৰেষ্ঠ অভিনেত্ৰী, শ্ৰেষ্ঠ চিত্ৰনাট্য আৰু শ্ৰেষ্ঠ চুটি ছবি বঁটা। এইবাৰৰ 77 সংখ্যক উৎসৱৰ আৰম্ভণি হয় ফৰাচী ভাষাৰ কমেডি দ্য ছেকেণ্ড এক্টৰ দ্বাৰা। এইবাৰৰ পাম ডিঅ'ৰ সন্মান প্ৰদান কৰা হয় মেৰিল ষ্ট্ৰীপক। পাম ডিঅ'ৰ এই ট্ৰফিটো 27 বছৰ ধৰি নিৰ্মাণ কৰি আহিছে ছুইজাৰলেণ্ডৰ জুৱেলাৰী চোপাৰ্ডে। চোপাৰ্ডৰ কলাত্মক পৰিচালক তথা সহ অভিনেত্ৰী কেৰলিন শুফেলে এক সাক্ষাৎকাৰত কয় যে 19টা সোণালী পাত আৰু হৃদয় আকৃতিৰ ঠাৰিৰে নিৰ্মাণ কৰা হয় এই ট্ৰফিটো। বছৰৰ পিছত বছৰ ধৰি পাম ডিঅ'ৰ ডিজাইনৰ কোনো পৰিৱৰ্তন হোৱা নাই যদিও প্ৰতিটো ট্ৰফি অনন্য বুলিও কয় সানিয়ে। এইবাৰৰ শীৰ্ষ পুৰস্কাৰৰ বাবে প্ৰতিযোগিতাত 22খন ছবিয়ে অংশগ্ৰহণ কৰিছে। বিভিন্ন তাৰকাৰে ভৰি পৰিছে ৰেড কাৰ্পেট। ১৯৩৯ চনত হিটলাৰৰ পোলেণ্ড আক্ৰমণৰ বাবে বন্ধ হৈ পৰা কান চলচ্চিত্ৰ মহোৎসৱৰ প্ৰথমটো প্ৰচেষ্টাৰ 77 বছৰৰ পাছত কানে চহকী ইতিহাস অন্বেষণ কৰে। ফেষ্টিভেল ডি কানক বিশ্বৰ আটাইতকৈ সন্মানীয় চলচ্চিত্ৰ মহোৎসৱ হিচাপে গণ্য কৰা হয়। প্ৰতি বছৰে ফ্ৰান্স ৰিভিয়েৰাত অনুষ্ঠিত হোৱা এই অনুষ্ঠানত 30,000তকৈও অধিক লোকে অংশগ্ৰহণ কৰে।